এয়া আকাশবাণী গুৱাহাটী ওৰ আঞ্চলিক বাতৰি পঢ়িছে উৎপল কুমাৰ দাসে। এতিয়া প্ৰধান বাতৰিসমূহ হ'ল, ৰাজ্য চৰকাৰৰ শিক্ষক নিযুক্তি প্ৰক্ৰিয়াৰ অংশ হিচাপে চলিত বৰ্ষতে আৰু 10,000 শিক্ষকক নিযুক্তি দিয়া হ'ব বুলি মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ ঘোষণা, মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ আৰু মাধৱদেৱৰ আদৰ্শ তথা সৃষ্টিৰাজিৰ প্ৰচাৰ আৰু প্ৰসাৰৰ উদ্দেশ্যে আজিৰ পৰা উত্তৰ প্ৰদেশত মথুৰা বৃন্দাবন মহোৎসৱ, সাহিত্যৰথী লক্ষ্মীনাথ বেজবৰুৱাৰ 159 সংখ্যক জয়ন্তী উপলক্ষে অসমৰ বিভিন্ন ঠাইৰ লগতে ওড়িশাতো বিশেষ কাৰ্যসূচীৰ আয়োজন, মহালয়া উপলক্ষে পৰম্পৰা অনুসৰি আজি ৰাজ্যজুৰি পূৰ্বপুৰুষক উদ্দেশ্যি তৰ্পণৰ অনুষ্ঠান আৰু ICC বিশ্বকাপ ক্ৰিকেট প্ৰতিযোগিতাত আজি আহমেদাবাদৰ নৰেন্দ্ৰ মোদী ষ্টেডিয়ামত পাকিস্তানৰ বিৰুদ্ধে ভাৰতৰ খেল। ৰাজ্য চৰকাৰে অব্যাহত ৰখা শিক্ষক নিযুক্তি প্ৰক্ৰিয়াৰ অংশ হিচাপে চলিত বৰ্ষতে আৰু 10,000 শিক্ষকক নিযুক্তি প্ৰদান কৰা হ'ব। মুখ্যমন্ত্ৰীৰ বিশেষ আঁচনিৰ অধীনত ৰাজ্যৰ চৰকাৰী আৰু প্ৰাদেশিককৃত বিদ্যালয়ৰ নৱম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীক বিনামূলীয়া চাইকেল বিতৰণৰ বাবে কালি তেজপুৰত আয়োজিত এটা অনুষ্ঠানত অংশগ্ৰহণ কৰি মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই এই বিষয়ে প্ৰকাশ কৰে। মুখ্যমন্ত্ৰী ডঃ শৰ্মাই লগতে কয় যে ৰাজ্য চৰকাৰে শৈক্ষিক মান উন্নত কৰাৰ লগতে আন্তঃগাঁথনি অধিক শক্তিশালী কৰাৰ বাবে একত্ৰীকৰণ প্ৰক্ৰিয়া আৰম্ভ কৰিছে। বৌদ্ধিক সমাজে এইবোৰ বিষয় ঋণাত্মক দৃষ্টিভংগীৰে চোৱাৰ পৰিৱৰ্তে ইতিবাচক দৃষ্টিভংগীৰে চাব লাগিব বুলি তেওঁ লগতে উল্লেখ কৰে। তেওঁ কয় যে স্বাধীনতাৰ 75 বছৰ পাছত ৰাজ্য চৰকাৰে চাহবাগিচা এলেকাত উচ্চ মাধ্যমিক বিদ্যালয় স্থাপন কৰিছে। চাহবাগিচা এলেকাৰ ছাত্ৰ ছাত্ৰীসকলে যাতে শৈক্ষিক দিশত পাৰদৰ্শিতা দেখুৱাব পাৰে তাৰ বাবে এনে ব্যৱস্থা গ্ৰহণ কৰা হৈছে বুলি তেওঁ লগতে কয়। উল্লেখযোগ্য যে এই বিশেষ আঁচনিৰ অধীনত ৰাজ্যৰ মুঠ 3,69,454 ছাত্ৰ ছাত্ৰীক বিনামূলীয়া চাইকেল প্ৰদান কৰা হ'ব। মুখ্যমন্ত্ৰীয়ে কালি শোণিতপুৰ জিলাৰ 12,484 ছাত্ৰ ছাত্ৰীক চাইকেল বিতৰণৰ কাৰ্যসূচীৰ শুভাৰম্ভ কৰে। অনুষ্ঠানত দিয়া ভাষণত মুখ্যমন্ত্ৰী ডঃ শৰ্মাই লগতে কয় যে ৰাজ্যৰ শৈক্ষিক বিকাশৰ বাবে চলাই থকা প্ৰচেষ্টাৰ অংশ হিচাপে বিনামূলীয়া চাইকেল বিতৰণ কৰা হৈছে। অহা বছৰৰ পৰা 8ম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলকো বিনামূলীয়া চাইকেল দিয়া হ'ব বুলি তেওঁ ভাষণত উল্লেখ কৰে। আনহাতে দূৰণিবতীয়া ঠাইৰ শিক্ষক শিক্ষয়িত্ৰীসকলক স্কুটি দিয়াৰ বাবে ৰাজ্য চৰকাৰে এখন আঁচনি গ্ৰহণ কৰিব বুলি তেওঁ কয়। কালিৰ অনুষ্ঠানত শিক্ষামন্ত্ৰী ডাক্তৰ অনুজ পেগু আৰু মন্ত্ৰী অশোক সিংহলকে ধৰি কেইবাগৰাকীও বিধায়ক, সাংসদ আৰু বিষয়া উপস্থিত থাকে। উত্তৰ প্ৰদেশৰ মথুৰাত আজিৰ পৰা দুদিনীয়া কাৰ্যসূচীৰে মথুৰা বৃন্দাবন মহোৎসৱৰ আয়োজন কৰা হৈছে। দেশৰ বিভিন্ন প্ৰান্তত মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ আৰু মাধৱদেৱৰ আদৰ্শ আৰু সৃষ্টিৰাজিৰ প্ৰচাৰ তথা প্ৰসাৰৰ বাবে শ্ৰী শ্ৰী শংকৰদেৱ মাধৱদেৱ গৱেষণা আৰু বিকাশ কেন্দ্ৰৰ উদ্যোগত এই মহোৎসৱৰ আয়োজন কৰা হৈছে। কোচবিহাৰৰ মধুপুৰ সত্ৰ সমিতিৰ প্ৰচাৰ সম্পাদক যুগান্ত বায়নে এই মহোৎসৱৰ কাৰ্যসূচীৰ কথা প্ৰকাশ কৰি এটা বিবৃতিত কয় যে আজি পুৱা 9 বজাৰ পৰা অসমৰ বিভিন্ন অঞ্চলৰ পৰা যোৱা 200+ ভকতে বাকে বিহাৰী মন্দিৰ, ইস্কন মন্দিৰ আৰু প্ৰেম মন্দিৰ দৰ্শন কৰি অসমৰ বৰ্ণিল সংস্কৃতি সেই অঞ্চলসমূহৰ ভক্তিপ্ৰাণ ৰাইজৰ মাজত প্ৰচাৰৰ দ্বাৰা মহোৎসৱৰ কাৰ্যসূচী শুভাৰম্ভ কৰিব। কাইলৈ মথুৰাত দিনৰ 10 বজাত গছপুলি ৰোপণ কাৰ্যসূচী আৰু 10:30 বজাত মহোৎসৱৰ বন্তি প্ৰজ্বলন কৰা হ'ব। 11 বজাত মধুপুৰ সত্ৰ সমিতিৰ দ্বাৰা নাম প্ৰসংগ কৰা হ'ব। ৰাজ্যসভাৰ সাংসদ পবিত্ৰ মাৰ্ঘেৰিটাই দিনৰ 12 বজাত ভাগৱত যাত্ৰা উদ্বোধন কৰিব। কাইলৈ দিনৰ 12:30 বজাত আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ অৱসৰপ্ৰাপ্ত কেন্দ্ৰ সঞ্চালক অৱনিৰঞ্জন পাঠকে শংকৰদেৱ আৰু বৈষ্ণৱ ধৰ্ম সম্পৰ্কীয় পত্ৰিকা উন্মোচন কৰিব। দিনৰ 1 বজাৰ পৰা গুৱাহাটী বামুনি মৈদামৰ শ্ৰীমন্ত শংকৰদেৱ সমাজ কীৰ্তন ঘৰৰ আয়তীসকলে থিয় নাম পৰিৱেশন কৰিব আৰু বিয়লি শ্ৰীকৃষ্ণ জন্মভূমি মথুৰা দৰ্শনেৰে অনুষ্ঠানৰ সামৰণি পৰিব। উল্লেখযোগ্য যে মথুৰাত এটা ভক্তগৃহ নিৰ্মাণৰ বাবে সাংসদ পবিত্ৰ মাৰ্ঘেৰিটাই সাংসদ পুঁজিৰ পৰা 25 লাখ টকা অনুদান আগবঢ়াইছে আৰু এই মহোৎসৱতেই সেই ভকতগৃহৰ আধাৰশিলা স্থাপন কৰা হ'ব। মহিলাৰ সুৰক্ষা, নিৰাপত্তা আৰু সবলীকৰণ সন্দৰ্ভত ৰাজ্যৰ চাহবাগিচাসমূহত আজিৰ পৰা মাহজোৰা কাৰ্যসূচীৰে জনসজাগতা সভাৰ আয়োজন কৰা হৈছে। আন্তঃৰাষ্ট্ৰীয় কন্যা শিশু দিৱসৰ সৈতে সংগতি ৰাখি অসমৰ চাহবাগিচাসমূহত এই কাৰ্যসূচী গ্ৰহণ কৰা হৈছে। ৰাজ্য চৰকাৰৰ মহিলা আৰু শিশু বিকাশ বিভাগৰ উদ্যোগত এই কাৰ্যসূচী ৰূপায়ণ কৰা হ'ব। মহিলা আৰু কন্যা শিশুসকলৰ সুৰক্ষা আৰু সবলীকৰণৰ লক্ষ্যৰে আয়োজিত প্ৰথমখন জনসজাগতা সভা গোলাঘাট জিলাৰ ফৰকাটিঙৰ মকৰং চাহ বাগিচাত মহিলা আৰু শিশু বিকাশ বিভাগৰ মন্ত্ৰী অজন্তা নেওগে আজি উদ্বোধন কৰিব। অংশগ্ৰহণকাৰীসকলৰ মাজত বাগিচাৰ পৰম্পৰাগত খেল ধেমালি, মুকলি কুইজ আদি অনুষ্ঠিত হ'ব। তদুপৰি বাগিচাৰ মহিলা আৰু কন্যা শিশুসকলৰ বাবে ৰক্তহীনতা চিনাক্তকৰণ শিবিৰ, শিক্ষা, সুৰক্ষা আৰু পৰিপুষ্টি সম্পৰ্কীয় বিশেষ অনুষ্ঠান আদিৰো আয়োজন কৰা হৈছে।
উদ্বোধনী অনুষ্ঠানত বিশেষ অতিথি হিচাপে সাংসদ কামাখ্যা প্ৰসাদ তাছা, দেৰগাঁৱৰ বিধায়ক ভৱেন্দ্ৰ ভৰালী, খুমটাইৰ বিধায়ক মৃণাল শইকীয়া আৰু সৰুপথাৰ বিধায়ক বিশ্বজিৎ ফুকন উপস্থিত থাকিব। কেন্দ্ৰীয় স্বাস্থ্যমন্ত্ৰী ডঃ মনসুখ মাণ্ডাভিয়া আজি এদিনীয়া ভ্ৰমণসূচীৰে নাগালেণ্ডলৈ আহিব। ডঃ মাণ্ডাভিয়াই কোহিমাৰ ফ্ৰেইবাগেইত নাগালেণ্ড চিকিৎসা বিজ্ঞান আৰু গৱেষণা প্ৰতিষ্ঠান চমুকৈ NIMSRৰ চৰকাৰীভাৱে উদ্বোধন কৰিব। এই NIMSR হৈছে ৰাজ্যখনৰ প্ৰথমখন চিকিৎসা মহাবিদ্যালয়। চিকিৎসা মহাবিদ্যালয়খনৰ 2023-2024 প্ৰথমটো শিক্ষাবৰ্ষত 100 গৰাকী শিক্ষাৰ্থীৰ নামভৰ্তি কৰিবৰ বাবে ৰাষ্ট্ৰীয় চিকিৎসা আয়োগে অনুমতি প্ৰদান কৰিছে। অহা 1 ছেপ্টেম্বৰত প্ৰথম শিক্ষাবৰ্ষৰ পাঠদান আৰম্ভ হ'ব। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি মুম্বাইৰ জিঅ' বিশ্ব অভিৱৰ্তন কেন্দ্ৰত আন্তঃৰাষ্ট্ৰীয় অলিম্পিক কমিটি IOCৰ 141সংখ্যক অধিৱেশন মুকলি কৰিব। ভাৰতে প্ৰায় 40 বছৰ পাছত দ্বিতীয়বাৰৰ বাবে IOCৰ অধিৱেশনৰ আয়োজন কৰিছে। ইয়াৰ পূৰ্বে 1983 চনত নতুন দিল্লীত আন্তঃৰাষ্ট্ৰীয় অলিম্পিক কমিটিৰ 86সংখ্যক অধিৱেশন অনুষ্ঠিত হৈছিল। আন্তঃৰাষ্ট্ৰীয় অলিম্পিক কমিটিৰ অধিৱেশন সদস্য ৰাষ্ট্ৰসমূহৰ গুৰুত্বপূৰ্ণ বৈঠক হিচাপে বিবেচিত হৈ আহিছে। এই অধিৱেশনত অলিম্পিকৰ ভৱিষ্যৎ সন্দৰ্ভত আলাপ আলোচনাৰে গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হয়। এই অধিৱেশনত আন্তঃৰাষ্ট্ৰীয় অলিম্পিক কমিটিৰ অধ্যক্ষ থমাছ বাখ আৰু সংস্থাটোৰ অন্য সদস্য ৰাষ্ট্ৰৰ লগতে ভাৰতৰ আগশাৰীৰ ক্ৰীড়াবিদ আৰু ভাৰতীয় অলিম্পিক সংস্থাসহ বিভিন্ন ক্ৰীড়া সংঘৰ প্ৰতিনিধিয়ে অংশগ্ৰহণ কৰিব। এটা সময়ত গুৰুতৰ বিপদ তথা অস্তিত্বৰ সংকটৰ সন্মুখীন হোৱা অসমীয়া সাহিত্য সংস্কৃতিক সেই জটিল পৰিস্থিতিৰ পৰা উদ্ধাৰ কৰি নতুন জীৱনৰ দিশে আগবঢ়াই নিয়া মনীষীসকলৰ অন্যতম সাহিত্যৰথী লক্ষ্মীনাথ বেজবৰুৱাৰ আজি উপজা দিন। 1864 চনৰ 14 অক্টোবৰত পবিত্ৰ লক্ষ্মী পূজাৰ তিথিত নাৱত জন্মগ্ৰহণ কৰা লক্ষ্মীনাথ বেজবৰুৱাই শিশু সাহিত্যৰ পৰা আৰম্ভ কৰি অসমীয়া সাহিত্যৰ সকলো দিশ সামৰি আগবঢ়োৱা মেটমৰা ভাণ্ডাৰে সাহিত্যৰ জগতখনক চিৰকাললৈ সমৃদ্ধিশালী কৰি থৈ গৈছে। সৰ্বকালৰ শ্ৰেষ্ঠ শিশু সাহিত্য বুঢ়ী আইৰ সাধুৰ পৰা আৰম্ভ কৰি জাতীয় সংগীত অ' মোৰ আপোনাৰ দেশ আৰু অসম সংগীত আমি অসমীয়া নহওঁ দুখীয়া কিহৰ দুখীয়া হোম কবিতাকে ধৰি অসংখ্য কালজয়ী সৃষ্টিৰে এগৰাকী মহান অসমীয়াক জাতিৰ বাবে চিৰস্মৰণীয় কৰি ৰাখিব। সাহিত্যত উচ্চমানৰ হাস্যৰক সৃষ্টিৰ সামৰ্থ্যৰেও মহীয়ান হোৱা বেজবৰুৱাৰ পৰিচয় বহন কৰা আন এটা অন্যতম অভিধা হ'ল ৰসৰাজ। সাহিত্যৰথী জয়ন্তীৰ সৈতে সংগতি ৰাখি আজি চৰকাৰী আৰু বেচৰকাৰী উভয় পক্ষৰ উদ্যোগত ভিন ভিন কাৰ্যসূচীৰ আয়োজন কৰা হৈছে। জাতীয় জীৱনৰ মহিৰুহগৰাকীৰ প্ৰতি শ্ৰদ্ধাঞ্জলি জনাই আজি পুৱা ৰাজ্যৰ সকলো বিদ্যালয়ৰ প্ৰাৰ্থনা সভাত জাতীয় সংগীত পৰিৱেশন কৰা হয়। বেজবৰুৱাৰ জন্মস্থান আহতগুৰিকে ধৰি বিভিন্ন অঞ্চলত আজি এই দিৱস উপলক্ষে সুকীয়া কাৰ্যসূচীৰ আয়োজন কৰা হৈছে। সাহিত্যৰথী লক্ষ্মীনাথ বেজবৰুৱাৰ স্মৃতিৰক্ষা সমিতিয়েও ভিন ভিন ঠাইত একাধিক কাৰ্যসূচীৰ আয়োজন কৰিছে। গুৱাহাটীৰ আমবাৰীত থকা লক্ষ্মীনাথ বেজবৰুৱা উদ্যানত সাহিত্যৰথীৰ প্ৰতিমূৰ্তিত শ্ৰদ্ধা তৰ্পণ আৰু সন্ধিয়া 159 গচি বন্তি প্ৰজ্বলনৰো দিহা কৰা হৈছে। একেদৰে বাণিজ্যৰেও সাফল্য অৰ্জন কৰা সাহিত্যৰথীৰ কৰ্মভূমি ওড়িশাৰ সম্বলপুৰতো জন্মবাৰ্ষিকী উদযাপনৰ আয়োজন কৰা বুলি আকাশবাণীৰ সংবাদদাতাই জানিবলৈ দিছে। আজি মহালয়া জনবিশ্বাস অনুসৰি দেৱীপক্ষৰ আৰম্ভণিৰ লগে লগে অশুভ শক্তিক বিনাশ কৰাৰ উদ্দেশ্যৰে এই দিনটোতেই দেৱী দুৰ্গাৰ মৰ্তলৈ আগমন ঘটে। যোৱা নিশা 9:50:20 আৰম্ভ হোৱা মহালয়াৰ অমাৱস্যা আজি নিশা 11:24:24 শেষ হ'ব। পৰম্পৰা অনুসৰি পিতৃপক্ষৰ অন্ত পৰি দেৱীপক্ষ বা মাতৃপক্ষ আৰম্ভ হোৱাৰ এই শুভক্ষণত পূৰ্বপুৰুষৰ উদ্দেশ্যে তৰ্পণ কৰা হয়। অসমতো ঠায়ে ঠায়ে মহালয়াৰ উদ্দেশ্যে ভিন ভিন কাৰ্যসূচী গ্ৰহণ কৰা হৈছে। যোৰহাট, ধুবুৰী আদিৰ লগতে মহানগৰীকে ধৰি ৰাজ্যৰ বিভিন্ন স্থানত এনে কাৰ্যসূচীৰ আয়োজন কৰা হয়। গুৱাহাটীৰ ঐতিহ্যমণ্ডিত প্ৰগতি শিল্পী সংঘৰ বাকৰিটো বিগত 50 বছৰ ধৰি কৰি অহাৰ দৰে এইবেলিও নাম কীৰ্তন আদিৰ আয়োজনেৰে মহালয়া পালন কৰিবলৈ লোৱা হৈছে। কাইলৈৰ পৰা পৰ্যটকৰ বাবে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান মুকলি কৰা হ'ব। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আৰু বেঘৰ প্ৰকল্পৰ ক্ষেত্ৰ সঞ্চালক ডঃ সোণালী ঘোষে প্ৰকাশ কৰা মতে ৰাষ্ট্ৰীয় উদ্যানখনৰ ৱেবছাইটত কাজিৰঙা টুৰিষ্ট গাইড সংস্থাৰ ফোন নম্বৰ, ইমেইল আইডি আৰু নিৰ্ধাৰিত মূল্যৰ তালিকা প্ৰকাশ কৰা হ'ব। জীপ ছাফাৰীৰ ক্ষেত্ৰত উদ্যান দৰ্শনৰ সময় কহৰা আৰু বাগৰি বনাঞ্চলত পুৱা 7:30-10:30 আৰু অগৰাতলী আৰু বুঢ়াপাহাৰ বনাঞ্চলত পুৱা 6:30-10:00 নিৰ্ধাৰণ কৰা হৈছে। পৰ্যটকসকল জীপচিৰে উদ্যানৰ অন্তৰ্ভাগত প্ৰৱেশ কৰিব পাৰিব। ইফালে পৰ্যটকৰ নতুন সংযোজন হিচাপে
কাখৰীয়া কাৰ্বি পাহাৰৰ নামনি অঞ্চলক সামৰি এটা চাইকেল ট্ৰেকিং পথ আৰম্ভ কৰা হৈছে। ৰাজ্যৰ চাৰিগৰাকী মন্ত্ৰীৰ উপস্থিতিত ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই কাইলৈ পুৱা উদ্যান মুকলিৰ পূৰ্বে কাজিৰঙাৰ চাইক্লিং ক্লাব মুকলি কৰিব। আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ আঞ্চলিক বাতৰি বিভাগে বিশ্বনাথ, হোজাই আৰু তামোলপুৰ জিলাৰ পৰা অংশকালীন সংবাদদাতা পদৰ বাবে আবেদন বিচাৰিছে। আগ্ৰহী প্ৰাৰ্থীয়ে 20 অক্টোবৰৰ ভিতৰত আবেদন পত্ৰ জমা দিব পাৰিব। প্ৰাৰ্থী স্নাতকোত্তৰ ডিপ্ল'মা, সাংবাদিকতাৰ স্নাতক বা স্নাতক ডিগ্ৰীধাৰী হ'ব লাগিব। বয়স 24-45 বছৰ বয়সৰ ভিতৰত হ'ব লাগিব। লগতে প্ৰাৰ্থী জিলা মুখ্য কাৰ্যালয়ৰ পৰা 10 কিলোমিটাৰ ব্যাসাৰ্ধৰ ভিতৰত থকা হ'ব লাগিব। ইয়াৰ লগতে প্ৰাৰ্থীৰ ন্যূনতম 2 বছৰৰ সাংবাদিকতাৰ অভিজ্ঞতা থকা হ'ব লাগিব। আগ্ৰহী প্ৰাৰ্থীয়ে www.newsonair.gov.inত এই বিষয়ে সবিশেষ তথ্য লাভ কৰাৰ লগতে ইয়াৰ বাবে প্ৰয়োজনীয় আবেদন পত্ৰ ডাউনলোড কৰিব পাৰিব। খেলৰ বাতৰি। ICC বিশ্বকাপ ক্ৰিকেট প্ৰতিযোগিতাৰ আজি আহমেদাবাদৰ নৰেন্দ্ৰ মোদী ষ্টেডিয়ামত হ'বলগীয়া এখন খেলত ভাৰত পাকিস্তানৰ বিৰুদ্ধে অৱতীৰ্ণ হ'ব। খেলখন দিনৰ 2 বজাত আৰম্ভ হ'ব। ভাৰত আৰু পাকিস্তানে বৰ্তমানলৈ খেলা 2খন খেলৰ পৰা 4 পইণ্টকৈ লাভ কৰিছে। উল্লেখযোগ্য যে ভাৰত পাকিস্তানৰ মাজৰ বহু প্ৰতীক্ষিত খেলখনৰ বাবে গুজৰাট আৰক্ষীয়ে নিৰাপত্তা ব্যৱস্থা কটকটীয়া কৰি তুলিছে। NSG, NDARF আদিৰ সহযোগত গুজৰাট আৰক্ষীৰ 6,000ৰো অধিক লোকক ষ্টেডিয়ামৰ আশে পাশে আৰু স্পৰ্শকাতৰ এলেকাসমূহত নিয়োগ কৰা হৈছে। ইফালে নিউজিলেণ্ডে কালি চেন্নাইৰ MA চিদাম্বৰম ষ্টেডিয়ামত অনুষ্ঠিত প্ৰতিযোগিতাৰ এখন খেলত বাংলাদেশক 8 উইকেটত পৰাস্ত কৰে। নিউজিলেণ্ডে 246 ৰাণত বিজয় লক্ষ্যৰে খেল আৰম্ভ কৰি 7 অভাৰ আৰু 1 বল খেলিবলৈ বাকী থকা অৱস্থাত 2টা উইকেট হেৰুৱাই 248 ৰাণ কৰে। ইয়াৰ পূৰ্বে বাংলাদেশে প্ৰথমে বেট ধৰাৰ আমন্ত্ৰণ লাভ কৰি নিৰ্ধাৰিত 50 অভাৰত 9 উইকেটৰ বিনিময়ত 245 ৰাণ কৰে। ভাৰতৰ PV সিন্ধুৱে আৰ্কটিক অপেন বেডমিণ্টন প্ৰতিযোগিতাত মহিলাৰ ছিংগলছৰ ছেমি ফাইনেলত প্ৰৱেশ কৰিছে। সিন্ধুৱে কালি ফিনলেণ্ডৰ ৱান্টা এনাৰ্জিয়া এৰিনাত অনুষ্ঠিত কোৱাৰ্টাৰ ফাইনেলত ভিয়েটনামৰ থুয়ে লিন গুৱেনক 20-22, 22-20, 21-18 গেমত পৰাস্ত কৰে। সিন্ধু আজি ছেমি ফাইনেলত বিশ্বৰ 11 নম্বৰ স্থানৰ চীনৰ ৱাং জি ইৰ বিৰুদ্ধে অৱতীৰ্ণ হ'ব। খেলুৱৈ দুগৰাকীৰ মাজত ইতিপূৰ্বে হোৱা 2খন খেলতে সিন্ধুৱে জয়লাভ কৰিছে। এতিয়া আজি গুৱাহাটীৰ পৰা প্ৰকাশিত দৈনিক বাতৰি কাকতৰ প্ৰথম পৃষ্ঠাৰ বাতৰিৰ চমু অৱলোকন আগবঢ়াইছে গায়ত্ৰী শৰ্মা চক্ৰৱৰ্তীয়ে। ইজৰাইল হামাছৰ আক্ৰমণ প্ৰত্যাক্ৰমণৰ বাতৰি দৈনিক অগ্ৰদূত কাকতে হামাছক হত্যা কৰি 250 পণবন্দীক মুক্তি শিৰোনামেৰে প্ৰথম পৃষ্ঠাত স্থান দিছে। একেটা বিষয়ৰে বাতৰি দি আছাম ট্ৰিবিউন কাকতে ইজৰাইল অৰ্ডাৰ্ছ ইভাকুৱেশ্যন 1 মিলিয়ন ইন গাজা শিৰোনামেৰে প্ৰকাশ কৰিছে। বিদেশৰ পৰা কম দামত কয়লা আনি নথিপত্ৰ জালিয়াতিৰে শক্তি প্ৰকল্পক দুগুণ দামত বিক্ৰী কৰাৰ ফলতে বাঢ়িছে বিদ্যুৎ উৎপাদনৰ খৰচ। এই সন্দৰ্ভত অসমীয়া প্ৰতিদিন কাকতৰ শিৰোনাম লণ্ডনৰ ফাইনেন্সিয়েল টাইমছৰ বিস্ফোৰণ, আদানীৰ বাবে ভাৰতত উচ্চহাৰত বাঢ়িছে বিদ্যুৎ মাচুল। এই বাতৰিকে দৈনিক জনভূমি কাকতে 73 নিযুত ডলাৰৰ কেলেংকাৰীত আদানী এই শিৰোনামেৰে প্ৰকাশ কৰিছে। বিশ্ব ক্ষুধা সূচাংকত 125খন দেশৰ ভিতৰত ভাৰতৰ স্থান 111। এই বাতৰি আমাৰ অসম আৰু দৈনিক অসম কাকতৰ প্ৰথম পৃষ্ঠাত স্থান পাইছে। দ্য চেণ্টিনেল কাকতৰ শিৰোনাম ডনাৰ ফৰ্মছ ডেচবোৰ্ড টু মনিটৰ চেণ্ট্ৰেল প্ৰজেক্টছ ইন নৰ্থ ইষ্ট। শিক্ষা সেতু এপে নিতৌ উন্মোচন কৰিছে ৰাজ্যৰ শৈক্ষিক কেন্দ্ৰ আজব কাণ্ড। এই বিষয়ক অসমীয়া খবৰ কাকতে এসপ্তাহ ধৰি অন্তৰ্ধান 4 লাখ শিক্ষাৰ্থী শিৰোনামেৰে প্ৰথম পৃষ্ঠাত মুখ্য বাতৰি প্ৰকাশ কৰিছে। অন্যান্য বাতৰিসমূহত আছে অহা বছৰৰ পৰা 8ম শ্ৰেণীৰ শিক্ষাৰ্থীৰ পাব বিনামূলীয়া চাইকেল, ৰাজ্যত 2 বছৰত 20 গুণলৈ বৃদ্ধি পাইছে ড্ৰাগছ আসক্ত ৰোগীৰ সংখ্যা, চৰকাৰে আকৌ ল'ব 1,000 কোটি ঋণ, আজি আহমেদাবাদত ভাৰত পাকিস্তানৰ খেল, কাছাৰত 70 কোটিৰ নিচাযুক্ত টেবলেট জব্দ ইত্যাদি। এয়া আছিল আজি গুৱাহাটীৰ পৰা প্ৰকাশিত বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ বাতৰিত চমু অৱলোকন। ৰাজ্য চৰকাৰৰ শিক্ষক নিযুক্তি প্ৰক্ৰিয়াৰ অংশ হিচাপে চলিত বৰ্ষতে আৰু 10,000 শিক্ষকক নিযুক্তি দিয়া হ'ব বুলি মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ ঘোষণা। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ আৰু মাধৱদেৱৰ আদৰ্শ তথা সৃষ্টিৰাজিৰ প্ৰচাৰ আৰু প্ৰসাৰৰ উদ্দেশ্যে আজিৰ পৰা উত্তৰ প্ৰদেশত মথুৰা বৃন্দাবন মহোৎসৱ। সাহিত্যৰথী লক্ষ্মীনাথ বেজবৰুৱাৰ 159 সংখ্যক জয়ন্তী উপলক্ষে অসমৰ বিভিন্ন ঠাইৰ লগতে ওড়িশাতো বিশেষ কাৰ্যসূচীৰ আয়োজন। আৰু ICC বিশ্বকাপ ক্ৰিকেট প্ৰতিযোগিতাত আজি আহমেদাবাদৰ নৰেন্দ্ৰ মোদী ষ্টেডিয়ামত পাকিস্তানৰ বিৰুদ্ধে ভাৰতৰ খেল। আমাৰ পূৰ আঞ্চলিক বাতৰি ইমানতে শেষ হ'ল। নমস্কাৰ।